এইখিনিতে আমাৰ অসমৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ এইচ এছ এল চি অৰ্থাৎ ক্লাছ টেনত 75 মাৰ্ক লৈ উত্তীৰ্ণ হৈছে তেওঁলোকে আনন্দৰাম বৰুৱা এৱাৰ্ডৰ স্কীমত এখনকৈ ফ্ৰীকৈ লেপটপ লাভ কৰে আৰু সেই লেপটপৰ ফ্ৰী এপ্লাই ষ্টাৰ্ট হৈ গ'ল 15 জুলাইৰ পৰা আৰু লাষ্ট ডেট হ'ল 25 জুলাই। আজি 24 জুলাই, কালিলৈ লাষ্ট ডেট। তোমালোকে অতি শীঘ্ৰে কেনেকৈ এপ্লাই কৰিব পাৰিবা আজি এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে চাই অতি শীঘ্ৰে এপ্লাই কৰি লওক, কিয়নো আজি 24 তাৰিখ, কাইলৈ 25 তাৰিখ লাষ্ট ডেট। সেইবাবে তোমালোকে কেনেকৈ এপ্লাই কৰিবা, প্ৰথমে তোমালোকে এপ্লাই কৰিবলৈ এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ এই vidyarthi.co.in বুলি চাৰ্চ কৰিলেও আহিব পাৰিবা, অন্যথা মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাতো গৈ তোমালোকে এই পেজলৈ আহিব পাৰিবা। তাৰপিছত তোমালোকে ইয়াত যে চাব পইচা ARBAS ৰেজিষ্ট্ৰেশ্যন 2024 এই ৰঙা অপশ্যনটোত ক্লিক কৰিবা। ক্লিক কৰিলে তোমালোকে এই পেজলৈ আহি যাবা। তাৰপিছত তোমালোকে অলপ তলে স্ক্ৰল কৰি আহিবা। তলে স্ক্ৰল কৰি আহি প্ৰথমে তোমালোকে এনেকুৱা লগিন বুলি অপশ্যন এটা চাব পাবা। প্ৰথমে তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে তোমালোকে ইয়াতে অপশ্যন যে আছে ৰেজিষ্ট্ৰেশ্যন হিয়াৰ, এই অপশ্যনটোত তোমালোকে ক্লিক কৰি দিবা। ক্লিক কৰি দিলে তোমাৰ পাছপৰ্ট আৰু ইউজাৰ আইডিটো ক্ৰিয়েট কৰি দিবা। প্ৰথমে তোমালোকৰ এডমিটটোৰ পৰা তোমালোকে তোমালোকৰ এইচ এছ এল চিৰ ৰোলটো দি দিবা এই বক্সত। তাৰপিছত তোমাৰ এইচ এছ এল চিৰ নাম্বাৰটো এই বক্সত দি দিবা। তাৰপিছত তোমাৰ এইচ এছ এল চি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো এই বক্সত তোমালোকে দি দিবা। তাৰপিছত তোমাৰ ইমেইল আইডি এটা এই বক্সত দি দিবা। ইমেইল আইডিটো দিয়াৰ পিছত তোমাৰ ইয়াত চাবা তোমালোকে মোবাইল নাম্বাৰ, আধাৰ লিংক মোবাইল নাম্বাৰ, মানে আধাৰ কাৰ্ডৰ লিংক থকা মোবাইল নম্বৰটো এই বক্সত দি তোমালোকে এই চেণ্ড অ'টিপি আছে যে এই অপশ্যনটোত ক্লিক কৰিবা। ক্লিক কৰাৰ লগে লগে তোমাৰ ইয়াত যে মেইলটো দিছা ইমেইলটো, এই মেইলত তোমালোকৰ এটা অ' টি পি আহিব। সেই অ' টি পিটো তোমালোকে ইয়াত যি বক্স আছে এই বক্সটোত ইণ্টাৰ অ' টি পি বক্সত বহাই তোমালোকে ভেৰিফাই অ' টি পি আছে যে এই অপশ্যনটোত ক্লিক কৰিবা। ক্লিক কৰাৰ লগে লগে তোমালোকৰ অ' টি পিটো ভেৰিফাই হৈ যাব। তাৰপিছত তোমালোকে তলৈ অলপ স্ক্ৰল কৰি আহি ইয়াত চাব পাবা ছাবমিটেড। এই ছাবমিট কৰি দিলেই তোমালোকৰ ছাবমিট হৈ যাব। তাৰপিছত তোমালোকে যে ইয়াত লগিন বুলি অপশ্যনটো আছে এই লগিন বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে পুনৰ তোমালোকে এই পেজলৈ বেক আহি যাবা। তাৰপিছত তোমালোকে এতিয়া ইউজাৰ আই ডি আৰু পাছৱৰ্ডটো দিয়াত লগিন অপশ্যনটোত ক্লিক কৰি দিবা। লগিন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তোমালোকৰ এখন ফৰ্ম আহিব। তোমালোকে সেই ফৰ্মত তোমাৰ বেংকৰ ডিটেইল, তোমাৰ এডমিটৰ ৰেজিষ্ট্ৰেশ্যন ৰোল এইখিনি দি, লগতে তোমাৰ আধাৰ কাৰ্ডৰ ডিটেইলসমূহ, লগতে এটা ইমেইল আই ডি দি তোমালোকে ছাবমিট বুলি অপশ্যন এটা আহিব। তাত ক্লিক কৰি দিলে তোমালোকৰ ছাবমিট হৈ যাব আৰু আনন্দৰাম বৰুৱা এৱাৰ্ড অৰ্থাৎ ফ্ৰী লেপটপৰ বাবে তোমালোকে এপ্লাই হৈ যাব। মই তোমালোকক দেখাব নোৱাৰিলোঁ, কিয়নো মোৰ মানে কাৰো ৰোল নম্বৰ পোৱা নাই এনেকুৱা এপ্লাই কৰিব, সেইবাবে তোমালোকক দেখাব নোৱাৰিলোঁ। তোমালোকে এইদৰে কৰিলে পাৰি যাবা, যদি নোৱাৰা তেন্তে তোমালোকে কম্পিউটাৰ দোকানত গৈ তোমালোকে নিশ্চয় কৰি ল'বা। কালিলৈ লাষ্ট ডেট, আজি বা কালিৰ ভিতৰত তোমালোকে কৰি লোৱা।